নমস্কাৰ, মই ভাস্কৰ জ্যোতি ভূঞা স্বাগতম জনাইছো আপোনাক আমাৰ এটা বিশেষ ভিডিঅ'লৈ। আপুনিও মোৰ দৰে অসমীয়াতে APSC মেইনছ লিখিব বিচাৰে নেকি? যদি বিচাৰে এই ভিডিঅ'টো আপোনাৰ কাৰণে। চাই লওক কেনেকে ধৰণৰ লিখিব লাগিব, কিমান পেজ লাগিব বা কিমানটো ডাঙৰ এনসাৰ হ'ব লাগিব, কি সকলো কথা আজি আলোচনা কৰিম এই বিশেষ ভিডিঅ'টোত। আহক আমি গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চাই লওক কথাটো, আমি যেতিয়া ক্লাছ 10ত পঢ়ি আছিলো বা হায়াৰ ছেকেণ্ডাৰী লেভেলত পঢ়ি আছিলো, তেতিয়া কি হৈছিলে, আমাৰ যিবিলাক পৰীক্ষা আছিলে আমি 3 ঘণ্টাত 100 মাৰ্কছ লিখিব লাগে। আমি 3 ঘণ্টাত 100 নম্বৰ পৰীক্ষা লিখিব লাগে। তাতো আমাৰ লিখি নহয়, 4-5 মিনিট দিয়ক, 2 মিনিট দিয়ক, 3 মিনিট দিয়ক, এনেকুৱা ধৰণৰ আমাৰ কথা থাকি যায়। আমাৰ 100 নম্বৰকৈ লিখি নহয়। কিন্তু এতিয়া APSCত 250 নম্বৰ লিখিব লাগিব 3 ঘণ্টাত। গতিকে আমি যিমানখিনি লিখিব লাগিব তাতকে বহুত, যিমানখিনি লিখিছিলো আমি তাতকে বহুত বেছি লিখিব লাগিব। এতিয়া কথাটো হৈছে কি, আপুনি লিখিব কি? APSC যেতিয়া মেইনছটো আমি লিখিব যাম, ইংৰাজীত ধেৰ মেটেৰিয়েলছ পোৱা যায়, কিন্তু অসমীয়াত বহুত কম সংখ্যকে আমি আমাৰ যি ষ্টাডি মেটেৰিয়েলছ আছে সেইখিনি বহুত কম সংখ্যক পাওঁ। BSটো ফলো কৰে। আমি NCERT যিখিনি আমাৰ কিতাপ আছিলে সেইখিনি আমাক বহুতখিনি সহায় কৰি দিয়ে। আপুনি ক্লাছ 6ৰ পৰা ধৰি 12লৈকে যিখিনি কিতাপ আছিলে সেই কিতাপখিনি যদি পঢ়ি যায় বা তাৰপিছত যদি এডিশ্যনেল কিছুমান কিতাপ পঢ়ে, তেতিয়াও আপুনি আমাৰ অসমীয়াত মেইনছটো ক্ৰেক কৰিবলৈ পাৰিব। ঠিক আছে, এনেকুৱা ধৰণৰ উদাহৰণ লৈ অনুপ্ৰাণিত হৈ আজি ভিডিঅ'টো আপোনালোকৰ সন্মুখলৈ লৈ আহিছো। এতিয়া চাওক, যিখন আমাৰ এছে পেপাৰ থাকিব, সেই পেপাৰখন বাদ দি যদি আমি বাকীখিনি চাওঁ, তাত পেজটো পুৰা লিমিটেড থাকিব। ঠিক আছে, ৰচনাখনটো থাকে, ৰচনা যিখন 2খন ৰচনা লিখিব লাগিব, 250 মাৰ্কৰ টোটেল হ'ব। তাৰে ভিতৰত ৰচনাত অলপ পেজটো বেছিকে হ'ব, তো ৰচনা 2খন লিখিব লাগিব 3 ঘণ্টা। ঠিক আছে, এতিয়া চাই লওক, যদি আমি 10 মাৰ্কৰ কাৰণে চাওঁ, মানে 150টা শব্দৰ ভিতৰত যদি লিখিব লাগে, তেতিয়াহ'লে চাওক এনেকুৱা 2টা পেজ প্ৰভাইড কৰিব। ঠিক আছে, এই 2টা পেজৰ ভিতৰতে আপুনি লিখিব লাগিব। গতিকে আপুনি এইটো ক্লিয়াৰ যে APSC যিখিনি কুৱেশ্যন আছে এনসাৰ লিখিব লাগে, তাত অতি বেছি লিখিব নালাগে। মানে ধৰি লওক 250 নম্বৰ বুলি ক'লে আমি কিমানটা লিখিব লাগিব চাওক। সেই কুৱেশ্যনটো যিটো উত্তৰটো আপোনালোকে বিচাৰি আছিলে, সেই উত্তৰটো এইটোৱে যে তাত ধৰি লওক কুৱেশ্যনৰ সংখ্যা বেছি থাকিব, কুৱেশ্যনৰ এগেইনষ্টত থাকিব 10 বা 15। 250টা শব্দৰ ভিতৰত লিখিব থাকিলে তাত পাব আপুনি 15 নম্বৰ, আৰু যদি 150টাৰ ভিতৰত লিখিব লাগে তাত এতিয়া দিয়া হ'ব কেইটা 10 নম্বৰ। এতিয়া চাওক, মেইনছ লিখিবলৈ গৈ আছো অসমীয়াত। এটা এনসাৰ প্ৰিপেয়াৰ কৰোঁতে 3টা কথা মনত ৰাখিব লাগিব। গতিকে এইটো চাই লওক। ইয়াত প্ৰথমতে চাওক ইম্পৰ্টেণ্ট পইণ্ট কেইটা। আপুনি কি মন কৰিবলৈ, ষ্ট্ৰাকচাৰ অফ দ্য এনসাৰ। আপুনি প্ৰথম এটা ষ্ট্ৰাকচাৰ, এটা নক্সা বনাই ল'ব লাগিব এনসাৰটো। চাই লওক, প্ৰতিটো বস্তুৰে কি থাকে, এটা আৰম্ভণি থাকে। ইয়াত যদি চাই আপুনি, প্ৰতিটো বস্তুৰে কি আছে, এটা ইন্ট্ৰডাকশ্যন পাৰ্ট আছে, আৰম্ভণি অংশ আছে। ঠিক আছে, ধৰি লওক মোৰ নাম ভাস্কৰ জ্যোতি ভূঞা। এটা কুৱেশ্যন, ধৰি লওক ভাস্কৰ জ্যোতি ভূঞাৰ বিষয়ে কিবা এটা লিখা, বা আপোনাৰ বিষয়ে কিবা এটা। মোৰ নাম ভাস্কৰ জ্যোতি ভূঞা, মোৰ ঘৰ আমুকত, মোৰ কিবা, সেইবিলাক কুৱেশ্যন লিখাৰ আগতে আপুনি কি হ'ব, গোটেইখিনি কোৱাৰ আগতে এটা ইন্ট্ৰ দিব লাগিব। যদি আপুনি ইউটিউবত চাই আছে, বহুত মই যে এতিয়া দিলো ধৰক নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো, সেইটো কি হৈছে, এটা ইন্ট্ৰ। গতিকে আপুনি এটা কুৱেশ্যন লিখাৰ আগত কি হ'ব, এটা ইন্ট্ৰ দিব লাগিব, আৰম্ভণি এটা লিখিব লাগিব। কোনোবাই কিছুমানে কি কৰে, কিছুমানে কবিতাৰ যোগেদি দিব পাৰে, কিছুমানে মহৎ লোকৰ বাণী দি আৰম্ভ কৰে, বা কিছুমানে সেই বিষয়টোকে অকমান ডেছক্ৰাইব কৰি লয়। ঠিক আছে, নিজৰ শৈলীৰে। এতিয়া আপোনাৰ কথা, আপুনি মন কৰিবলগীয়া পইণ্টটো প্ৰথম হৈছে আৰম্ভণি। প্ৰতিটো বস্তুৰে আৰম্ভণি কৰাৰ আগত তাৰপিছত কিবা আপুনি মিডল অংশটো লিখিব লাগিব, মাজৰ পইণ্ট কেইটা চাব লাগিব। এতিয়া মাজৰ যদি পইণ্টটো চাই, তেতিয়া আপুনি দেখিব মধ্য অংশটোত আপুনি যিটো কুৱেশ্যন সুধিছে, এই কুৱেশ্যনটোৰ বিষয়ে আপুনি তাত আলোচনা কৰিব পাৰে, তাত চাব টপিক সোমাব পাৰে, মেইন টপিক সোমাব পাৰে, যি কৰে সেইটো আপোনাৰ কথা। তাৰপাছত 2টা কৰাৰ পিছত 2টা অংশত গ'ল। 3 নম্বৰ অংশটো কি হৈছে, কনক্লুজন বা সামৰণি। চাওক 3 নম্বৰ অংশটো কি, কনক্লুজন বা সামৰণি। প্ৰত্যেকটো বছৰত যে আমি যেনেকে আৰম্ভ কৰিছো, তেনেকে কি কৰিম, আমি শেষ কৰিম। এই ধৰক, আপোনালোকে ভিডিঅ'টো চাই থকাৰ কাৰণে অশেষ ধন্যবাদ। 15টা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে এনেকে যে কওঁ বুলিলো। ঠিক আছে, সেইটো কি মই সামৰণি মাৰিলো। গতিকে প্ৰত্যেক বছৰে এটা 3টা ষ্ট্ৰাকচাৰ, এই ষ্ট্ৰাকচাৰৰ ভিতৰত 3টা আমি কথা মনত ৰাখিব লাগিব। সেইটো প্ৰথমটো মনত ৰখাৰ কথা হৈছে ইন্ট্ৰডাকশ্যনটো লাগিবই। মিডল পাৰ্টটো আপুনি কুৱেশ্যনটোৱে কি বিচাৰি ডিমাণ্ড কৰিছে, কি লিখিলে ভাল হ'ব, সেইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব মিডল পাৰ্টটো। আৰু 3 নম্বৰটো কি কৰিব, আপুনি কনক্লুজন মাৰিব লাগিব। ঠিক আছে, এটা এনসাৰ লিখিবলৈ আমি সেই 3টা কথা আপুনি মনত ৰাখিব লাগিব। আপুনি কৰিব কি, প্ৰথম চাই লওক, যিটো আপোনাৰ কুৱেশ্যনটো আপুনি লিখিব, দেখাৰ পাছত আপুনি মনতে এবাৰ জুকিয়াই চাব লাগিব, মই
এই যে ষ্ট্ৰাকচাৰটো লিখিলো মানে কি লিখিম এতিয়া মই ধৰি লওক অসমীয়া ভাষাৰ আগুৱাই যোৱাত ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰণে কেনেদৰে সহায় কৰিব ইয়াত বিশ্লেষণ কৰা 10 বা 15 মাৰ্ক দি থোৱা আছে এতিয়া চাই লওক আপুনি মনতে জুকিয়াই চাব লাগিব অসমীয়া ভাষা কি হৈছে ক'ৰ পৰা আহিছে ঠিক আছে কাৰ ৰূপ আছিলে কিমান চনৰ পৰা আহিছে ধ্ৰুপদী ভাষাৰ স্বীকৃতি পাবলৈ কিমান বছৰৰ সময় লাগে সকলো ধৰণৰ আপুনি এটা জুকিয়াই চাই কি হ'ব এটা ষ্ট্ৰাকচাৰ প্ৰস্তুত কৰিব ধৰি লওক আপুনি কাৰোবাৰ বাণীৰে আৰম্ভ কৰিলে ইন্ট্ৰটো হৈ গ'ল মাজৰ খিনি কৰিলে কি যিটো মিডল পাৰ্ট হৈ গ'ল যদি কনক্লুজন আছিলে গতিকে আপুনি শেষত বোলে আমুক কিবা কিবি হ'ল গতিকে অসমীয়া ভাষাই আপোনালোকে চলি আহিছে আগলৈও চলি যাব সেইটো কি কৰিলে আমি শেষ কৰিম আপুনি যিকেইটা লিখিব তাৰ মানদণ্ডটো অলপ ষ্টেণ্ডাৰ্ডটো মেইনটেইন কৰিব লাগিব আমি চাই লওক আমি কি নহয় হাই স্কুলৰ এনচাৰ ৰাইটিং কৰি থকা নাই আমি কি কৰিব লাগিব মানদণ্ডত কি কৰিব লাগিব উন্নত কৰিব লাগিব ঠিক আছে তাৰপিছত আপোনাৰ শব্দটোৰ গাঁথনি কেনেকুৱা হৈছে আপোনাৰ বাক্যৰ গাঁথনি কেনেকুৱা হৈছে তাৰ ওপৰত মানে কি হয় লক্ষ্য কৰিব লাগিব আৰু আখৰৰ ওপৰত মানে অলপ গুৰুত্ব প্ৰদান কৰা হয় মোৰটো আখৰ বেয়া গতিকে মোৰ যদি আখৰ বেয়া মোৰ মানে অলপ নেগেটিভ পইণ্টটো সেইটো হৈছে কি মোৰ আখৰ বেয়া গতিকে আপোনাৰ যদি আখৰ বেয়া সেইকাৰণে আপুনি কিয় প্ৰেক্টিচ কৰক যিমান পাৰে আপুনি স্পীডত লিখিব লাগিব কাৰণ আমাৰ বহুত 250 নম্বৰ আমি কভাৰ কৰিব লাগিব 3 ঘণ্টা গতিকে আমাৰ যিটো ৰাইটিং স্পীড আছে সেইটো যথেষ্টখিনি বাঢ়িব লাগিব গতিকে আপুনি এই তিনিটা কথা মনত ৰাখিব এতিয়া চাওক এনসাৰ এটা যে লিখিব আমি এই গোটেইখিনি কথা গম পালো এতিয়া কি কৰিব লাগিব আৰম্ভণি মধ্যপাঠ কিবা এবাৰ গোটেইখিনি কথা ভাবিলো এতিয়া চাওক আপুনি কেনে ধৰণে লিখিলে নম্বৰটো বেছি পাব চাই লওক এনসাৰ আমি দুটা ধৰণে লিখিব পাওঁ হয় ডেসক্ৰিপটিভ মানে বৰ্ণনা কৰি লিখিব পাৰো ঠিক আছে আৰু কি হয় পইণ্ট ৱাইজ লিখিব পাৰো এই চাওক আমি 18 প্ৰকাৰ দুই ধৰণে লিখিব পাৰো বৰ্ণনামূলক মানে আমি ডেসক্ৰাইব কৰিব পাৰো সংক্ষিপ্ত মানে শৰ্টকে পইণ্ট ৱাইজ লিখিব পাৰো চাই লওক এতিয়া যেতিয়া যিবিলাকে বৰ বৰ্ণনা কৰি লিখে তেওঁলোকে বহুত সময় ভাবি থাকিব লাগিব ঠিক আছে আৰু মানে কি হৈছে আমাক পেজ দিছে কি অনলি দুটা ঠিক আছে 10 মাৰ্কৰ এটা কোৱেশ্চন লিখিবলৈ দিছে কি অনলি দুটা পেজ আপুনি যদি অতি বৰ্ণনা কৰি থাকে এইখিনি কিমান কি লিখিব বুজি পাইছে কথাটো গতিকে এই পেজ দুটাৰ ভিতৰত আমি কি লিখিব লাগিব আমি যদি নম্বৰ পাবলৈ সক্ষম হ'বলৈ আমাক যদি নম্বৰ লাগে গতিকে আমাক যদি মেইন কথাখিনি সোমাব লাগে আমি কি ব্যৱহাৰ কৰিব ষ্ট্ৰাকচাৰ ব্যৱহাৰ কৰিব লাগিব হয় চিত্ৰ অংকন কৰি কাষত লিখিব লাগিব আৰু আমি কি দিব পইণ্ট ৱাইজ লিখিব লাগিব কি পইণ্ট ৱাইজ লিখিব লাগিব গতিকে টু দা পইণ্ট লিখিব লাগিব পইণ্ট ৱাইজ এতিয়া ইয়াত ধৰক খিচিৰি লিখিয়াত লাভ নাই ঠিক আছে গতিকে এপিএসসি যিটো মই অলপ আগতে কৈছো যিটো মানদণ্ড আছে এই মানদণ্ডটো উন্নত কৰিবলৈ চেষ্টা কৰিব লাগিব পইণ্ট ৱাইজ বুজি পাইছে এতিয়া চাওক লাষ্টত আছে কিমান পেজ লিখিব লাগিব কথাটো বুজি পালে যদি 250 ওয়ার্ডসৰ ভিতৰত যদি লিখিবলগীয়া হয় তেতিয়া আপুনি তিনটা পেজ পাব 150 মাৰ্কস লিখিব লাগে তেতিয়া দুটা পেজ পাব আপুনি থাম্বনেইলত যিটো দেখিছিলে আমি কুৱেশ্যন স্যাম্পল ডিসকাস কৰিম বুলি আজি ভিডিও দিছো হয় চাই লওক যি ভাষা গৌৰৱ সপ্তাহ আমাৰ আয়োজন কৰা হৈছে সেই ক্ষেত্ৰত অসম চৰকাৰে কি হৈছে যদি ব্লক লেভেলত যি সকল কৰ্মী আছে তেওঁলোকৰ মাজত এটা ৰচনা প্ৰতিযোগিতা বা কবিতা আবৃত্তি প্ৰতিযোগিতা হৈছে তাৰে মোৰ তিনিটা তেওঁলোকক দিয়াত ৰচনাৰ তিনিটা পইণ্ট মোৰ মানে এক্সাম পইণ্ট অফ ভিউৰ পৰা মেইনছৰ এনসাৰ ৰাইটিংৰ কাৰণে মই বহুত উপযুক্ত বুলি ভাবিলো তাৰে এটা আপোনালোকৰ মাজত আজি ডিসকাস কৰিম ঠিক আছে তেওঁলোকৰ দিছিলে কি সমাজৰ অৰ্থনৈতিক ক্ষেত্ৰত নাৰী সবলীকৰণত এছআৰএলএমৰ ভূমিকা সম্পৰ্কে আলোচনা কৰা কোৱেশ্যনটো সেইটো এতিয়া চাওক আপুনি যদি ইয়াত চাব হা আমি ক্লাস 9 10 কেনেকৈ লিখিছিলো 9 10 বা 11 12 যিখন ৰচনা আছিলে সেইখন ৰচনা আমি কি কৰিব পাৰো যিমান পাৰো আমি দীঘল কৰিবলৈ চেষ্টা কৰিলো হয় নাই এতিয়া চাওক এইখন যদি আমি চাও এইখন চাব লিখিব পাৰি লিখি থোৱা আছে সমাজৰ অৰ্থনৈতিক ক্ষেত্ৰত নাৰী সবলীকৰণৰ এছআৰএলএমৰ ভূমিকা আছে ইয়াত চাব হা প্ৰথম এটা পেজ দুটা পেজ দেখিছে তিনিটা পেজ চাৰিটা পেজ পাঁচটা ছটা কিটা হৈছে ছটা পেজ লিখি পেলাই এখন কি হয় ৰচনা লিখিব লাগিছে চাওক এখন আছে ৰচনা কম্পিটিশন ৰচনা প্ৰতিযোগিতাৰ কাৰণে এইখন দিয়া হৈছে ঠিক আছে গতিকে এতিয়া কথাটো হৈছে কি আছে মাত্ৰ অনলি এই দুটা পেজ আমাৰ লগত নাই এই 8টা পেজ নাই আমি লিখিব লাগিব 10 নম্বৰৰ ভিতৰত ইয়াত দিছে 1000 শব্দৰ ভিতৰত আমাক দিছে 150 ওয়াৰ্ডছৰ ভিতৰত গতিকে ইয়াত যিমান আমি দীঘল কৰিছিলো ইয়াত কিমান ক্ষেত্ৰত কি কৰিব লাগিব আমি চমুৱাই আনিব লাগিব যদি আমি চমুৱাই আনিলো আমি শংকৰদেৱৰ কথা মনত ৰাখিব লাগিব যে ভুৰুকাত কি হৈছিলে হাতী উভয় আছিলে আমি গতিকে যিমান ডাঙৰ কন্টেন্টে নহওক কিয় আমি সৰুকে লিখিব লাগিব আমি মেইন কথা উল্লেখ কৰিব লাগিব যিটোৱে আমাক এটা আমাৰ যিটো এনসাৰ আছে সেই এনসাৰটো জাস্টিফাই কৰাত সহায় কৰে ইয়াত চাব আপুনি
প্ৰথমতে কি হয় আৰম্ভণিটো দিছিলো আৰম্ভণি এনেকে লিখা হৈছিল কি নাৰী তুমি সৃষ্টি নাৰী শক্তি সময়ত দুৰ্গা সময়ত কালী তুমি জননী তুমি ভগ্নী তুমি পত্নী তুমি সৰ্বশক্তি তুমি অনন্যা দেৱী এনেকে লিখা আছিলে ইয়াত ঠিক আছে ইয়াৰ চাব সামৰণিটো ইয়াত প্ৰথম এনেকে গোটেই ডেসক্ৰাইব কৰা আছে মেইন পইণ্টটো লিখা আছে ঠিক আছে এতিয়া চাব ইয়াত চাব শেষত লিখিলো কি শেষতো মই এটা কবিতা দি ঠিক কৰিব চেষ্টা কৰিছিলো আৰু পৰিচয় হ'ব পাৰে নাৰী তুমি হ'ব পৰা ৰাজকন্যা কোনো প্ৰভাৱশালী তুমি যদি নোহোৱা স্বাৱলম্বী সেয়ে তোমাৰ জীৱন হ'ব ৰাখি ঠিক আছে এইটো আমি এটা কবিতাৰে শেষ কৰিছিলো এতিয়া চাওক আপুনি যদি APSC মেইনছ লিখিব আছে আপোনাৰ কথা আপুনি কোনো মহৎ লোকৰ বাণী আৰম্ভ কৰিব পাৰে কবিতা আৰম্ভ কৰিব পাৰে এইটো পইণ্ট অফ ভিউটো আপোনাৰ নিজৰ কথা এতিয়া আহক আমি APSC যিটো মেইনছ লিখিম শৰ্টকে 2 পেজত কিমান লিখিব লাগিব সেই সম্পৰ্কত আমি এইটো আপোনাক আৰ্হি দেখুৱাম আছিলে কি সমাজৰ অৰ্থনৈতিক ক্ষেত্ৰত নাৰী সবলীকৰণত SRLMৰ ভূমিকা আলোচনা কৰা 150টা শব্দৰ ভিতৰত ইয়াৰ মাৰ্ক দি আছে 10 এটা চাব এতিয়া মই আৰম্ভণিটো ইয়াত কি কৰিছিলো মই আৰম্ভণি এনেকৈ লিখিছিলো কি চাওক ইয়াত লিখিছিলো এনেকৈ এটা কবিতা কিবা এটা মই সৃষ্টি কৰিছিলো নিজে নাৰী তুমি সৃষ্টি তুমি শক্তি সময়ত দুৰ্গা সময়ত কালী তুমি জননী এনেকৈ চাওক সৃষ্টিৰ অপূৰ্ব সৌন্দৰ্য প্ৰতিফলিত হৈ গোটেইখিনি এনেকৈ দীঘলকৈ লিখিছিলোঁ ঠিক আছে তাৰপাছত মই লিখিছিলোঁ এই পেজটো লিখিছিলোঁ গোটেইটো হেৰিয়ৰ ওপৰতে তাৰপাছত নাৰীৰ বিষয়ে কওঁতে এটা পইণ্ট ৱাইজ কৰিলোঁ কি লিখিম নাৰীৰ ওপৰত লিখিলোঁ নাৰীৰ ক্ষেত্ৰত কি পইণ্ট ৱাইজ কৰিলোঁ নাৰী সবলীকৰণ তাৰপাছত লিখিলোঁ কি তাৰপাছত আপোনাৰ লিখিলোঁ অৰ্থনৈতিক যি সবলীকৰণ আছিলে মানে কি হয় তাৰপাছত পইণ্টটো দিছোঁ কি অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান কি হয় SRLM তাৰপাছত চাওক তাৰপাছত লিখিলোঁ কি সহায়ক গোটৰ ক্ষেত্ৰত তেওঁলোকে কি কৰিছে গোটেইখিনি কথা বা SRLMৰ কি ভূমিকা পালন কৰিছে গোটেইখিনি লিখি শেষত গৈ সামৰণিটো মাৰিছোঁ কি এনেকৈ চাই ল'ব সামৰণিটো মাৰিছোঁ কি SRLMে আমাক মহিলাসকলক কিবা দিছে আৰু আমাৰ মহিলাসকলক গোটেইখিনি লিখি শেষত এইটো চাব তোমাৰ পৰিচয় হ'ব পাৰে নাৰী তুমি হ'ব পৰা ৰাজকন্যা কোনো প্ৰভাৱশালী এইটো দেখিলে এইটো মানে মই কি কৰিলোঁ গোটেইটো কৰিলোঁ কি মই ইমান বা এখন ৰচনাৰ কাৰণে লিখিলোঁ সমাজৰ দেখিছে কুৱেশ্যনটো ইয়াত মই জাষ্ট অকণমানেই লিখিছোঁ এইটো এইখিনিৰ পৰা মই লিখিলোঁ মই আৰম্ভণি সৃষ্টি অপূৰ্ব সৌন্দৰ্য প্ৰতিফলিত দাপোন নাৰী গোটেইখিনি লিখিলোঁ নাৰী হৈছে একক অনন্য সৃষ্টিকৰ্তা নাৰীয়ে যদি ক্ষমতা লাভ কৰে তেন্তে অপ্ৰতিৰোধ বাধাৰ পাছৰিকো ভাঙি শেষ কৰিব পাৰে বহনক্ষম সম্ভাৱ্য ভৱিষ্যতৰ বাবে ঠিক আছে মই এইখিনিৰ পৰা এইখিনিলৈ কি লিখিলোঁ এই পইণ্টটো যে লিখিলোঁ এই পইণ্টটো মই লিখিলোঁ মানে কি ইন্ট্ৰডাকশ্যন লিখিলোঁ ঠিক আছে এই পইণ্টটো মই কি কৰিলোঁ ইন্ট্ৰডাকশ্যনৰ কাৰণে লিখিলোঁ এতিয়া চাব পাছৰখিনি লিখিম মানে কি আমাৰ কুৱেশ্যনটো আছিলে কি সমাজৰ অৰ্থনৈতিক ক্ষেত্ৰত নাৰী সবলীকৰণ এতিয়া চাওক ইয়াৰ পৰা মই নেক্সট কি পইণ্ট লিখিম মই এইটো ভাবিলোঁ কি নাৰী সবলীকৰণ কি হয় মই সেইবাৰ এই পইণ্টটো লিখিম গতিকে এই পেজটোত মই কি নাৰী সবলীকৰণ লিখিছোঁ নাৰী সবলীকৰণ হয় এক নাৰী ক্ষমতায়নৰ প্ৰক্ৰিয়া যি প্ৰক্ৰিয়া গোটেই পাছৰখিনি মই লিখিবলৈ আৰম্ভ কৰিছোঁ এইখিনিৰ পৰা মই লিখিলোঁ কি নাৰী সবলীকৰণৰ গোটেই ক্ষমতা মানে কি হয় নাৰী সবলীকৰণ কি হয় লিখিলোঁ নাৰী ক্ষমতায়নৰ প্ৰক্ৰিয়া হৈছে নাৰী সবলীকৰণ গোটেইখিনি শ্বৰ্টকৈ লিখিলোঁ তাৰপাছত কি হয় শিক্ষা পেছা আৰু জীৱন মাত্ৰাৰ নিচিনা সীমাবদ্ধতা আৰু অন্ধকাৰ পৰিৱেশ আঁতৰাই উপলব্ধ সুযোগসমূহ লাভ কৰিবলৈ সক্ষম হয় কিহৰ জৰিয়তে এই নাৰী সবলীকৰণৰ জৰিয়তে তাৰপাছত চাওক অৰ্থনৈতিক যিটো পইণ্টটো আছিলে কি অৰ্থনৈতিক সবলীকৰণ অৰ্থনৈতিকৰ ক্ষেত্ৰত লিখিলোঁ মানে SRLMক টানি আনিলোঁ স্বাৱলম্বীকৰণত মুখ্য ভূমিকা পালন কৰা সংস্থাসমূহৰ ভিতৰত অন্যতম অসম ৰাজ্যিক জীৱিকা অভিযান ঠিক আছে চমুকৈ SRLM মেইন পইণ্টটো এতিয়া লিখিলোঁ তাৰপাছত পইণ্ট ৱাইজ কৰিলোঁ কি হয় পইণ্ট ৱাইজত লিখিলোঁ কি অলপ আগত যে আপোনাক কৈ আছিলোঁ মই কি কৰিব লাগিব চাওক উত্তৰৰ প্ৰকাৰসমূহ চব বৰ্ণনাত্মক হ'ব বা সংক্ষিপ্তকৰণ হ'ব এতিয়া মোৰ যিটো এই এনচাৰটো আছিলে সেইটো অকণমান বৰ্ণনাও গুচি গ'ল অকণমান মই পইণ্ট ৱাইজো লিখিব চেষ্টা কৰিলোঁ যদি চাওক এতিয়া এইটো মই আপোনালোকক চেম্পল দেখুৱাই থাকোঁতে কি হ'ল মই প্ৰথমকেইটা আখৰকেইটা বৰ ধুনীয়াকৈ লিখিলোঁ মই আখৰকেইটা বেয়া আছিলে ন গতিকে অলপ মাজে মাজে স্পেচ থাকি গ'ল তাৰপাছত এইখনত চাবক অলপ থেপাথেপি হৈ গুচি গ'ল গতিকে এইটো কৰিলে মানে প্ৰব্লেমটো কি হৈ যায় মাত্ৰ আপুনি পাব পেজ 2 পেজ গোটেই এক্সপ্ৰেছ কৰিবলৈ আপোনাৰ কি নাথাকে পেজ নাথাকা হৈ যায় গতিকে তাৰপাছত এনচাৰটো অলপ প্ৰথমখিনি ইমান ধুনীয়াকৈ ভাল হ'ব পাছৰখিনি ইমান থেপাথেপি হ'ব গতিকে that নম্বৰটো যোৱাৰ চান্সটো বেছিকৈ থাকে গতিকে যিমান পাৰোঁ পইণ্ট ৱাইজ লিখিবলৈ চেষ্টা কৰিব তাৰপাছত লিখিলোঁ মেইন পইণ্টকেইটা অৰ্থনৈতিক সবলীকৰণ কি কৰিলে সামাজিক সবলতা কি হয় সামাজিক সবলতা জীৱিকা উন্নয়ন SRLMে কি কৰিলে 2011 চনৰ নৱেম্বৰ মাহৰ জন্ম লাভ কৰা বুলি এনেকৈ SRLMৰ বিষয়খন কিবা সোমালোঁ তাৰপৰা কিমান SSG কিমান দি আছে ADRE ফাণ্ড CLFৰ বিষয়ে সোমালোঁ 10,000কৈ দিয়া পইচাকেইটা দেখুৱালোঁ কিবাকিবি সোমালোঁ SSG কিমান প্ৰকাৰ লাভ হৈছে গোটেইখিনি লিখি ল'লোঁ লিখাৰ পাছত এইটো কি হ'লগৈ মোৰ 2 পেজতে কি হৈছে দেখিছেনে 2 পেজতে এই
মেইনছৰ এই যিটো কুৱেশ্যন আছিলে এই কুৱেশ্যনটো আছিলে সমাজৰ অৰ্থনৈতিক ক্ষেত্ৰত নাৰী সবলীকৰণৰ এছালেমৰ ভূমিকা এইটো কি হৈছে মই ইয়াতে হেৰি কৰিলোঁ আৰু ইয়াতে কিমান থাকিব 10 মাৰ্ক থাকিব বুজি পাইছে ইয়াতে থাকিব কি 10 মাৰ্ক থাকিব এইখিনি আছিলে কি নাৰী সবলীকৰণৰ ক্ষেত্ৰত এছালেমৰ ভূমিকা চাই লওক মাত্ৰ দুটা পেজ দেখিছে এই দুটা পেজত আপুনি 10 মাৰ্ক লিখিব লাগিব বুজি পাইছে কথাটো বুজি পালে দেখুৱাটো এইকেইটা যি আছিলে মই জাষ্ট এনচাৰ ৰাইটিং কৰি দেখালোঁ এইটো আৰু সেইটো গতিকে এইটো এটা উদাহৰণে চাওক এইটো আপোনালোকক দেখুৱাওঁতে এইটো এপ্ৰপ্ৰিয়েট নাই হোৱা আৰু ইয়াৰ ক্ষেত্ৰত কি লাগিব ইয়াৰ ক্ষেত্ৰত লাগিব কি মই বেছিকৈ ডাটা প্ৰয়োগ কৰিব লাগিব যদি আপুনি বেছিকৈ ডাটাটো প্ৰয়োগ কৰে ন গতিকে কিমান কথা ক'ব পৰা তথ্যখিনি যদি আপুনি এষ্টাব্লিছ কৰে তেতিয়া তাত নম্বৰটো পোৱাৰ সম্ভাৱনাটো বেছিকৈ থাকে বেছি নম্বৰ পোৱা ঠিক আছে যদি মই বৰ্ণনা কৰি যাম বৰ্ণনা কৰিলে বহুত কম সংখ্যক নম্বৰ চাওক যদি আপুনি পেজ পাব দুপেজত যদি আপুনি সেই ৰচনাই লিখি থাকে দীঘলকৈ যদি লিখি থাকে তেতিয়া ক'ৰ নম্বৰটো পাবলৈ চেষ্টা হ'ব ন গতিকে তাত যিমানবোৰ ডাটা লিখিবলৈ চেষ্টা কৰোঁ এইটো জাষ্ট এটা উদাহৰণে আছিলে জাষ্ট লিখিবলৈ শিকাইছিলোঁ দেখুৱাওক এই ভিডিঅ'টো সেইসকলৰ কাৰণে বিগিনাৰসকলৰ কাৰণে ঠিক আছে গতিকে এই পেজটোত সিমানখিনি ধৰিলে গতিকে সিমান পেজতে আপোনাৰ সেই উত্তৰটো হৈ যাব গতিকে বহুত বেছি লিখিব লাগে সেইটো কথা সেই মিসকনচেপশ্যনটো আজিৰ পৰা নাথাকিব কুৱেশ্যন বেছিকৈ থাকিব 10 থাকিব 15 থাকিব গতিকে লিখাটো সেই পেজটো তেওঁলোকে প্ৰভাইড কৰি দিব কুৱেশ্যন লিখি দিব তাৰপিছত আপুনি জাষ্ট এনচাৰটো লিখিব লাগিব আৰু এটা কথা এনচাৰটো লিখাৰ পিছত শেষত গৈ ষ্টাক অফ কৰিব মানে কি শেষ হ'ল বুলি দি থৈ আহিব বুজি পাইছে তাত যদি তেনেকৈ নিদিয়ে তেতিয়াও কি যায় নম্বৰ যোৱাৰ সম্ভাৱনা বেছিকৈ থাকে গতিকে আপুনি এইখিনি কথা আজি বুজি পালে কেনেকৈ মেইনছৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব মেইনছ লিখিব গতিকে সকলো কথা বুজি পাইছে গতিকে 15টা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ধন্যবাদ